হ্যালো গাইস, ওয়েলকাম টু থার্মাস ব্লগ। বহুদিন মই ভিডিও আপলোড নাই কৰা, সো বেয়া নাপাব, সরি। আজি মানে বেছি নাই, আজি আপোনাৰ ধৰক তেজনালৈ আমি ভিডিও বেছি দীঘলীয়া নহ'ব, জাষ্ট 3 to 4 মিনিটৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমিতো সৰু মানুহ, সৰু হৈয়ে থাকিম, আমিতো সৰু মানুহ, সৰু মানুহ, সৰু মানুহ, আমিতো সৰু মানুহ, সৰু হৈয়ে থাকিম, কথা কাগজতে তেজনালা যাং আৰু আপোনাৰ দেখাম। আমি আগৰ পৰা অলপ আগৰ পৰা তাৰপৰা নামি যাম তলত আৰু গাড়ী চাই ধুম তাতে। আমিতো সৰু মানুহ, সৰু হৈয়ে থাকিম, আমিতো সৰু মানুহ, সৰু মানুহ, সৰু মানুহ, ই হাঁহিছে দুখতে, হৈছেগে পগলা, জাগিছে ভোকতে, ই মাগিছে শান্তি, পাহৰি কষ্ট হাঁহি তাৰ মুখতে, ই ভাগিছে বিষাদত, নীৰৱে অকলে বহিছে চুকতে, ই ভাবিছে কথাবোৰ নিৰূপে পৰিছে নিজৰে ৰূপতে। তোৰতো টকা নাই, তোক লৈ কোনেও মৰমৰ ছবিখন অঁকা নাই, তোৰতো টকা নাই, হ'ব যে তাতেনো কিন্তু হ'লে কোনো কথা নাই, তোৰতো টকা নাই, তোৰ পথাৰৰ ফচলো সময়ত পকা নাই, তোৰতো টকা নাই, যুঁজিছ ভিতৰত নিয়মন ঘূৰিত পকা নাই, তোৰতো টকা নাই, তোৰতো টকা নাই, তোৰতো টকা নাই। মামাই কৈছিলে ইয়াত গাড়ী ধুব কাৰণে জেগা আছে, ভগৱানে পানী অকণমান দূৰ আছে, চ' ইয়াত ধুই হ'ব। মনতে ধনতে ধনতে টকা পাই আবেগো বেছিলি কমতে, তো দূৰৰ পৰা ঘৰটো চমকে, ভিতৰত শান্তি সুখবোৰ চমকে, সময়টো লাগিব বুজিবলৈ, কথা ভোকতে মনতে নপকে, কিবা থাকিব অৰ্থ নাপাব, এনেকে ভিতৰতে নপকে, দক্ষিণে চাপিতে থাকিব গণকে, আমি হৈয়ে থাকিম, কাগজতে সপোন দিলা থাকিম, সেইটো চাওকচোন, মামা গৈ আছে তাত জাগা চাবৰ কাৰণে, সিহঁতৰ দুৱা আছিলে, চ' তাতে গৈছে আৰু জাগা চাবৰ কাৰণে, তাতে গাড়ী ধুম এতিয়া আৰু। চ' গাইজ, মই আছোঁ তেজুত আৰু ধুম আৰু গাড়ীছে, গাড়ীটো আছে ওচৰতে এতিয়া। গাইজ চাদিয়াত ব্লগটো নাপাব আৰু, পালে তেজুতে পাব, আগফালে গাড়ী ধুম সেইটো দেখাম আৰু এতিয়া। অ'কে বাই। চ' গাইজ, ভিডিঅ'টো ভালকৈ দেখাব নোৱাৰিম গাইজ, গাড়ী ধুই দিবলৈ ৰাতি ৰাতি হৈ গ'ল, মোৰ কেমেৰা ধুই দিবৰ কাৰণে মানুহ নাছিলে, চ' ভালকৈ দেখাব নোৱাৰিলোঁ। চ' গাইজ, থেংক ইউ ফৰ ৱাচিং, ছাবস্ক্ৰাইব কৰিলোঁ আৰু।